আচ্ছা নাজান কুকেন ব্লগছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে আছে আলহামদা আমিও ভালে আছোঁ এই ভিডিঅ'টো হৈছে জুনৰ এক তাৰিখৰ ভিডিঅ'টো কিয় দি আছোঁ ইমান দেৰিকৈ পিছলৈ আপোনালোকে গম পাব কিবা এটা কাৰণ আছে সেইকাৰণে মানে এই ভিডিঅ'টো মই দেৰিকৈ হ'লেও দি আছোঁ আজি আকৌ তেজপুৰলৈ গৈ আছোঁ ঘৰৰ পৰা চাৰে ছটামান বজাতে ওলাইছোঁ আৰু বৰষুণ দিয়াৰ কাৰণে ইমান পানী হৈছে পথাৰত দেখক দেখিবলৈ বিলৰ নিচিনা লাগি আছে বা সাগৰৰ নিচিনা লাগি আছে পানীখিনি চাবলৈ বৰ ভাল লাগি আছে আৰু ইয়াৰে মানে বহুত মানুহে মাছ মাৰি আছে মানে ইয়াৰ লোকেল মাছবিলাক বহুত ধুনীয়া ধুনীয়া মাছ পায় মই যোৱাৰ সময়ত নিম বুলি ভাবিছোঁ আৰু মনে মনে আহোঁতে পাওঁনে নাই ঠিক নাই আৰু এয়া দেখক পথাৰৰ চাৰিওফালে পানী দেখিবলৈ বহুত ধুনীয়া দেখি আছে মানে পথাৰ নে কি গমেই পোৱা যোৱা নাই ইমানেই পানী হৈছে ৰাতিপুৱা সোনকালে উঠোৱাৰ কাৰণে আফনানৰ গা ইমান ভাল লগা নাই মানে তাৰ টোপনিৰ নিচা অলপ অলপ লাগিয়ে আছে আজি আমাৰ লগত তেখেতৰ চাচায়েক আৰু চাচিয়েকো আছে চাচাৰ বেলেগ বেমাৰো আছে আৰু লগতে এতিয়া ছুগাৰো বাঢ়ি গৈছে সেইকাৰণে তেখেতক আমাৰ লগতে লৈ আহিছোঁ তেখেতৰ মানে কেঞ্চাৰ হৈছিলে এতিয়া অলপ আৰাম পাইছে আপোনালোকে সকলোৱে দোৱা প্ৰাৰ্থনা কৰিব তেখেতে যেন সুস্থ হ'ব পাৰে সোনকালে তেখেতৰ কাৰণে বহুত বেয়া লাগে দুখো লাগে সেইকাৰণে ভাবিলোঁ তেখেতক আমাৰ লগতে লৈ যাওঁ কিয়নো এইজন ডক্তৰৰ ওচৰত তেখেত আগতে অহা নাছিলে আৰু অকলে আহিলে তেখেতৰ বহুত অসুবিধা হ'ব সেয়েহে চাচাক আমাৰ লগতে লৈ আহিছোঁ আৰু সেইকাৰণেই মানে মই ভিডিঅ'টো ইমান দেৰিকৈ হ'লেও দি আছোঁ মানে তেখেত বেমাৰো হৈ আছে আৰু বেমাৰ ভাল হোৱাৰ পিছত তেখেতে দেখিব পাৰিব তেখেত বেমাৰ থকাৰ অৱস্থাত মানে কেনেকুৱা আছিলে আজিকালিৰ যুগত বেমাৰৰ অভাৱ নাই কেতিয়া কাৰ কি বেমাৰ হৈ যায় মানে মানুহে একো ধৰিবই নোৱাৰে আৰু এয়াও হৈছে আল্লাৰ হুকুম যিয়ে নহওক আল্লাই বেমাৰ দিছে আল্লাহে ভাল কৰিব আৰু এতিয়া আহি আমি ডক্তৰৰ ঘৰত পাই গৈছোঁহি আহিয়ে মানে খালী পেটত টেষ্ট দিছোঁ তাৰপিছত তেওঁলোকে হোটেলত গৈ পুৰি খালে আৰু মই হোটেলত গৈ প্ৰথমতে টেবলেট এটা খালোঁ তাৰপিছত আধা ঘণ্টা পিছত ভাত খাইছোঁ মানে ভাত খোৱাৰ পিছত ছুগাৰ কিমান বাঢ়ে এইটো জানিবলৈহে আজি মই ভাত খাইছোঁ আগতে মই নাস্তা খাই চুগাৰটো জুখিছিলোঁ মানে খোৱা পেটত তেতিয়া অলপ মানে কম আছিলে সেইকাৰণে ভাবিলোঁ এইবাৰ ভাত খোৱাৰ পিছতনো কিমান হয় তাকে জুখি চাওঁ সেইকাৰণে ভাত খাই ল'লোঁ ভাত খোৱাৰ ডেৰ ঘণ্টা পিছত আকৌ মানে তেজ দি বাহিৰলৈ ওলাই আহিলোঁ আফনানৰ জোতা লাগে আৰু ভাবিলোঁ ভাল লাগিলে তাৰ ঈদৰ কাপোৰযোৰো লৈ ল'ম ডাঙৰ ল'ৰাটোকে এইবাৰ লগতে লৈ আহিছোঁ মানে আজি দেওবাৰ আছিলে ভাবিলোঁ তাৰ স্কুল বন্ধ আছে তাকো লগত লৈ যাওঁ নহ'লে আকৌ সি মানে চিঞৰি থাকিব ঈদৰ কাপোৰ আনিবলৈ ক'ৰবাত যাব লাগিব নগাঁও যাব লাগিব বা সুজাই যাব লাগিব সি চিঞৰি থাকিব সেইকাৰণে ভাবিলোঁ আজি দেওবাৰ আছে তাক লগতে লৈ যাওঁ তাৰ কিবা ভাল লাগিলে লৈ ল'ব পিছলৈ আৰু মোৰ চিন্তা নহ'ব বাপেকৰ লগত চিঞৰি নাথাকে মোৰ লগতহে বেছি সি চিঞৰি থাকে সেয়েহে তাকো লগত লৈ আহিলোঁ আৰু সি আহিয়ে মানে আমি এম বজাৰত সোমালোঁ আৰু সি আমাৰ ডাঙৰ বাইদাৰ ল'ৰাটো ইয়াতে মানে কলেজত বহি আছে তাক মাতি আনি তাৰ লগতে গৈ বিশালত সোমাইছে আৰু আমি এম বজাৰৰ পৰা এতিয়া আকৌ বেলেগ এখন দোকানলৈ আহিলোঁ আৰু ইয়াৰ পৰা আফনানৰ কাপোৰ ললো আৰু মোৰ দেওৰৰ ল'ৰা এটা আৰু ছোৱালী এজনী আছে সিহঁত দুইটাৰ কাৰণেও কাপোৰ ল'লোঁ আৰু ডাঙৰ ল'ৰাটোৱে সি গৈ পেলাই সি নিজে পচন্দ কৰি কাপোৰ ল'লে তাৰপিছত ডক্টৰ দেখুৱাই এতিয়া আমি আহি দোলাবাৰী পালোহি ইয়াতে আহি হোটেলত ভাত খাবলৈ সোমাইছোঁ মানে তাত ভাত খাম বুলি ভাবিলে আকৌ টাউনৰ ভিতৰলৈ যাব লাগিব সেইকাৰণে ভাবিলোঁ দোলাবাৰী আমাৰ ঘৰত যোৱা ৰাস্তাতে পৰে সেইকাৰণে ভাবিলোঁ ইয়াতে ভাত খাই লওঁ আৰু ভাত পানী খোৱা হৈ গৈছে তেখেত গৈছে তামোল আনিবলৈ তামোল অলপ ভাত খোৱাৰ পিছত খালে মানে মুখখন ভাল লাগি থাকে আৰু এতিয়া আহি ব্ৰহ্মপুত্ৰৰ দলঙত ভাবিলোঁ অলপ ভালকৈ চাই লওঁ সেয়েহে নামিলোঁ হাজবেণ্ডে চাচাক সুধিলে চাচা নামিবনে তেখেতে ক'লে হয় নামিম নামি মই ভালকৈ চাম সেয়েহে মানে তেখেতক লৈ আমিও নামিলোঁ বৰষুণ দিয়াৰ কাৰণে ইমানেই পানী হৈছে মই পানী দেখি ভয় খাই গৈছোঁ আৰু চাৰিওফালে অলপ ভিডিঅ' বনাই লৈছোঁ যেন কিমান পানী আপোনালোকেও দেখিব পাৰিব আৰু ইয়াতে অলপ সময় থিয় হ'লোঁ আৰু কেইখনমান ফটোও উঠালোঁ তেওঁলোকৰো উঠালোঁ আমিও উঠিলোঁ তাৰপিছত অলপ সময় ভালকৈ চাই ল'লোঁ চাৰিওফালে কেনেকুৱা দেখি বহুত ধুনীয়া লাগে নামি দেখিলে এনেই গাড়ীৰ ভিতৰৰ পৰা ভালকৈ নেদেখি আজিৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আজিলৈ আহিছোঁ আল্লা হাফিজ